নমস্কাৰ মই লীলা দেৱীৰ অন্য এটা ভিডিঅ' লৈ আহিছোঁ এটা বাস্তৱ কাহিনী এগৰাকী ভদ্ৰ মহিলাই তেওঁ তেওঁ মোৰ মোক তেওঁৰ জীৱনৰ কিছু সময়ৰ কথা ক'লে আৰু সেইখিনি কথা মই আপোনালোকক ক'ব খুজিছোঁ তাৎপৰ্যখিনি ধৰক আপুনি এগৰাকী চাকৰিয়াল মহিলা আপোনাৰ সন্তান আছে আৰু স্বামীৰ সৈতে আপোনাৰ এখন সুখৰ পৰি মানে সংসাৰ আপুনি দিনটো কাম কাজত ব্যস্ত থাকে তাৰপিছত চাকৰিৰ ব্যস্ততা তাৰপিছত আকৌ আহি ঘৰুৱা ব্যস্ততা তাৰপিছত আপোনাৰ ভাগৰ লাগে গতিকে আপুনি কেৱল আপোনাৰ সংসাৰৰ সেই চক্ৰবিহুটোতে সোমাই থাকে আপুনি ওচৰ চুবুৰীয়াৰ লগত সম্পৰ্ক নকৰে আপুনি আপোনাৰ আত্মীয় স্বজন ইষ্ট কুটুম্ব কাৰো লগতে সম্পৰ্ক নাৰাখে আপুনি অকল পাৰিবাৰিক বান্ধোনতে বান্ধ খাই থাকে কিন্তু আপুনি জানেনে যেতিয়া আপোনাৰ কৰ্ম জীৱনৰ সমাপ্ত হয় ঠিক ষাঠি বছৰ বয়সৰ লগে লগে তেতিয়ালৈকে আপোনাৰ ল'ৰা ছোৱালী ডাঙৰ হৈ যায় তাহাঁতে নিজৰ নিজৰ সংসাৰ আৰম্ভ কৰে নিজৰ নিজৰ ব্যস্ততাপূৰ্ণ জীৱন এটা আঁকোৱালি লয় আৰু হয়তো কেতিয়াবা কিছুমান ঘৰৰ পৰা বাহিৰত থাকিবলৈ লয় তেওঁলোকে বাহিৰত চাকৰি কৰে বাহিৰত পঢ়ে আৰু ঘৰত আপুনি তেতিয়া অকলশৰীয়া হৈ যায় এই যে আপুনি অকলশৰে মানে পৰিয়ালৰ কাৰণে লাগি লাগি ঘৰতে ব্যস্ত থাকি আপুনি ওচৰ চুবুৰীয়া ইষ্ট কুটুম্ব বংশগোষ্ঠী কাৰো লগত সম্পৰ্ক নাৰাখিলে তাৰ পৰিণতিটো আপুনি তেতিয়াহে ভোগে কাৰণ সেই সময়ত আপুনি একেবাৰে নিসংগ হৈ সেই ঘৰটোৰ ভিতৰতে থাকিব লগা হয় কিন্তু তেতিয়া আপোনাৰ অপৰ্যাপ্ত সময় তেতিয়া আপোনাৰ ৰাতিপুৱাৰ দৌৰা দৌৰি নাথাকে তেতিয়া আপোনাৰ কৰ্মব্যস্ততা নাথাকে তেতিয়া লগত থাকে আপোনাৰ কেৱল চিন্তা আৰু চিন্তা আৰু সেই চিন্তাই আপোনাৰ দেহত আক্ৰমণ কৰিবলৈ লয় আপোনাৰ মন আৰু দেহ দুয়োটাই চিন্তাগ্ৰস্ত হৈ দুগীয়া হৈ পৰে কিন্তু আপুনি যদি চাকৰি কৰা কাল চোৱাটো আপুনি তাৰে মাজে মাজে সময় উলিয়াই ওচৰ চুবুৰীয়াই ইষ্ট কুটুম্বৰ লগত সম্পৰ্ক ৰাখে কাৰোবাৰ কিবা এটা হ'লে আপুনি সৰু এটা গিফ্ট দিয়ে ধৰক আপুনি এটা দৰমহা এটা পায় তাৰে এশ টকা এটা আপুনি খৰচ কৰিব পাৰে এশ টকাৰে আপুনি তিনিখন ধুনীয়া ৰুমাল পায় আপুনি কাৰোবাক কেতিয়াবা সেই ৰুমাল এখন দিব পাৰে কাৰোবাক এজন কাণফুলি কেতিয়াবা আপুনি উপহাৰ দিব পাৰে বেছি দামী বস্তু দিব নোৱাৰে বাৰু কিন্তু আপুনি এগৰাকী চাকৰি কৰা বা উপাৰ্জন কৰা মহিলা হিচাপে কাৰোবাক আপুনি কেতিয়াবা সাধাৰণ উপহাৰ এটা দুটা দিব পাৰে সেইটোৱে আপোনাৰ কিন্তু একো ক্ষতি নকৰে বনাঞ্চ মনত ৰাখে যে মই মানে ভাবোঁ দে মোৰ ধাৰণা সেইটো আৰু মই মহিলাগৰাকীকে এতিয়া তেখেতে শুদৰণি কৰাৰ সময় নাই বাৰু কিন্তু যিসকলে বৰ্তমান আছে তেওঁলোকে সেইটো কৰি সম্পৰ্কটো বজাই ৰাখিব পাৰে কিন্তু তাৰ মানে প্ৰতিদান বিচাৰিব নালাগে তাৰ ভিতৰত কোনোবা একেবাৰে অকৃতজ্ঞ থাকিব যিয়ে কোনোদিন আপোনাৰ খবৰ নকৰিব কিন্তু কিছুমান একদম মানে কি বুলি ক'ম আৰু চব কথা মনত ৰাখে আৰু এনেকুৱা মানুহ আছে আমি আমাৰ জীৱনতো সেই কথাবিলাক কেতিয়াবা উপলব্ধি নকৰোঁনে অতীতৰ কথা যেতিয়া ওলায় শৈশৱৰ পৰা যেতিয়া জীৱনটো আহি আহি বৈবাহিক দিনলৈ এই দিন সমস্যাৰ কথা যেতিয়া আমি মনত পেলাম তেতিয়া ভাবোঁ যে কোনোবাই আমাক কেতিয়াবা এটা উপহাৰ দিছিল নে কাৰোবাৰ যোগ্যতা থকাৰ পিছতো দিছিল নে কাৰোবাৰ নাই বাৰু নাই কিন্তু এই যে খুৰীহঁতে আমাক এটা পিঠা বনাই খুৱাইছিল সেইটো কথা আমাৰ মগজুত কেতিয়াও আছে কাৰোবাৰ মাকে যে আমাক চাহ খাব দিছিল সেইটো আমাৰ এতিয়াও মনত আছে কথাটো তেনেকুৱা আপোনাক ভালেৰে মনত ৰখাত আপুনি বহুত টকা উপাৰ্জন কৰে কিন্তু সাধাৰণ এজন কাণফুলিও কেতিয়াও আপুনি আমাক উপহাৰ নিদিলে সেই কথাটোও কিন্তু মনত আছে যে ইমান মানে ভাল পালোঁ ইমান ভাল পোৱাৰ কাৰণে আশীৰ্বাদ কৰিলো ইমান টকা উপাৰ্জন কৰিলে এজন সাধাৰণ কাণফুলিও আমাক কেতিয়াও নিদিলে এই ধৰণৰ কথাবিলাকো আমি মনত ৰাখোঁ এইটো মানুহৰ স্বভাৱ সাৰ্বিক স্বভাৱ এটা গতিকে আপুনি যদি সমৰ্থৱান হয় আপোনাৰ ঠাই ভতিজা বা আপোনাৰ সম্পৰ্কীয় বা ওচৰ চুবুৰীয়া কেতিয়াবা কাৰোবাক সামান্য এটা উপহাৰ দিব পাৰে জন্মদিন বুলি কাৰোবাক এযোৰ কাণফুলি দিব পাৰে এযোৰ কাণফুলিত কিমান টকা যাব তিনিশ টকা তাতকৈতো বেছি নাযায় কেতিয়াবা একদম হায়েষ্ট তিনিশ টকা দুশ টকাৰেও এযোৰ দিব পাৰে দুশ টকাৰ কাণফুলিযোৰ একো বেয়া নহয় বা কিছুমানক আপুনি দিও সন্তুষ্ট কৰিব নোৱাৰে সেইটোও এটা বেলেগ অন্য পৰ্যায়ৰ কথা সেইটো ময়ো থকাই থৈছোঁ ময়ো মানে কষ্ট পাওঁ আৰু কিছুমানক দিলেও ঊলটাকে আৰু গালিহে খোৱা যায় মানে দি বাহাদুৰী দেখাইছে এনেকুৱা ধৰণৰ কথাও শুনা যায় কিছুমানে আৰু দিয়া বস্তুটোৰ দামটো জুখিব যায় যে এইটো দাম মানে পাঁচশ টকীয়া বস্তুহে দিলে এনেকুৱা ধৰণৰ কথাও কিছুমানে কৰে কিন্তু তাৰ মাজতো কিছুমান আছে যিয়ে পঞ্চাছ টকীয়া বস্তুটো লৈও গোটেই জীৱন মনত ৰাখে যে তেওঁ যে এডাল দিছিলে মোক মণি পঞ্চাছ টকাৰ ইমান ভাল লাগিছে বস্তুটো ভাল লগাটোৰ ওপৰত হয় বাৰু কিন্তু আৰু এইবিলাকে আপোনাক কি হয় কেতিয়াবা সেই কথাটো যেতিয়া আপোনাৰ সন্মুখত আহি ক'ব যে আপুনি যে মণিডাল দিছিলে ইমান ভাল লাগিল আজি মই মানে যেতিয়াই মানুহক লগ পাওঁ সেই কথাটো মই কওঁৱেই আজিও মোৰ মানে সেই মৰিডাললৈ মনত পৰে আপোনাৰ মনত এটা ভাল লগা ধাৰণাৰ উদ্বেগ হয় নে নহয় টকা পইচা আমি ক'ত কঢ়িয়াই ক'তো লৈ নাযাওঁ তেওঁ ক'ত লৈ যাব পাৰিম জানো যি এৰি যাম ইয়াতে এৰি যাম গতিকে কাৰোবাক কেতিয়াবা মৰমৰ উপহাৰ এটা দিব লাগে কাৰোবাৰ সৈতে মনত ফোনত কথা পাতি মনৰ কথাখিনি শ্বেয়াৰ কৰিব লাগে অঁ সকলো কথা ক'ব নালাগে কিন্তু কিছুমান কথা শ্বেয়াৰ কৰিব পাৰি যিখিনি শ্বেয়াৰ কৰিলে মনটোও ভাল লাগে সম্পৰ্কটোও অটুট হৈ থাকে কাৰোবাৰ ঘৰলৈ বিনা নিমন্ত্ৰণত আজিকালি মানুহ মানুহৰ ঘৰলৈ নাযায় সেইটো ঠিক কথা এইটো একদম হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া বা এতিয়াৰ মানে সজোগটোৱে সেইটো হৈছে কিন্তু তেওঁক দেখিলেই আপুনি মাত সাৰ দিব পাৰে তেওঁক দেখিলেই আপুনি আগ্ৰহেৰে মাত সাৰ দিয়ক অঁ যাক বেয়া লাগে তাৰ পৰা আপুনি অকণমান দূৰত্বটো বজাই ৰাখক কাৰণ বেয়া লগা মানুহে আপোনাৰ মনটো আৰু বেয়া লগাই দিব পাৰে গতিকে যাক ভাল লাগে তাক দেখি আপুনি হাঁহি এষাৰ মাত দিয়াত একো আপত্তি নাই তেতিয়া আপুনি কিন্তু বহুত সময়ত নিঃসংগ ফিল নকৰে আৰু আপুনি যদি ধৰক নিঃসংগ হৈ আছে তেওঁক যদি ফোন কৰি এবাৰ মাতিছে তেওঁ আপোনাৰ ওচৰলৈ আহিব নিশ্চয়কৈ কিন্তু কোনোদিন নামতাৰ পিছত হঠাৎ এদিন বিচাৰিলে আপোনাক কিন্তু বিচাৰি তেওঁ কেতিয়াও নাহে আপোনাৰ ফোন এটাত কেতিয়াও নাহে সেই কথাটো মই নিজৰ জীৱনতো মই কৰোঁ কাৰোবাক যদি কাৰোবাক যদি মোৰ ভাল লগা নাই এবাৰ তেওঁ হাজাৰ বাৰ মাতিলেও মই নাযাওঁ কিন্তু কাৰোবাক যদি ভাল লাগিছে তেওঁ নামাতিলেও তেওঁ যদি কিবা এটা কৰা বুলি শুনো মই যাই মাত সাৰ লগাওঁ মই মোৰ চৰিত্ৰটো আৰু অলপ অলপ বেলেগ আৰু মই একদম কাৰোবাক যদি মই মানে সাধাৰণতে মানুহক বেয়া নাপাওঁ মোক মোক বেয়া কৰিলেও মই বেয়া নাপাওঁ কিন্তু এটা এক্সট্ৰিম লেভেল এটা আছে সেই লেভেলটো যদি অতিক্ৰম কৰে তেওঁক মই আৰু ভাল পাব নোৱাৰোঁ মই তেওঁৰ একো বেয়াও নিশ্চিন্তা নকৰোঁ তেওঁৰ বেয়া হোৱাটোও কামনা নকৰোঁ কিন্তু তেওঁক আৰু মই ভাল পাব নোৱাৰোঁ এটা এটা লেভেল কিন্তু সেইটো এক্সট্ৰিম লেভেল বুলি কয় সেই লেভেললৈ মোৰ ধৈৰ্য আছে তাতকৈ কিন্তু মোৰ ধৈৰ্য নাই আৰু তাৰ পিছত মই আৰু এক্সকিউজ কৰিব নোৱাৰোঁ সেইটো মোৰ এটা মানে নিজৰ এটা প্ৰব্লেম আৰু সেইটো যে মই সেই লেভেল ক্ৰচিং কৰাৰ পিছত আৰু মই এক্সকিউজ কৰিব নোৱাৰোঁ ভাল পাব নোৱাৰোঁ মোৰ মনত আৰু ভাল পোৱাৰ ধাৰণাটো কোনো কাৰণতে উদ্বেগ নহয় বেয়া পোৱাৰ ধাৰণাটো নাহিলেও ভাল পোৱাৰ ধাৰণা আৰু নহয় ঠিক তেনেকুৱা জীৱনৰ সময়ে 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 আপোনাক বহুত কথা শিকাব জীৱনত আপুনি এদিন ব্যস্ততাৰে বান্ধ খাই যাব এদিন সেই বান্ধনৰ পৰা আপুনি মুকলি হৈ যাব আপোনাৰ তেতিয়া সময় সময় অথচ আপোনাক লগ দিবলৈ মানুহ নাই গতিকে এই মানুহখিনিক লগত সম্পৰ্ক ৰাখি আপুনি চলিব লাগিব যিটো সময়ত আপোনাৰ যাতে দৰকাৰ হয় মনৰ কথা পাতিব পৰা মানুহ যাতে আপুনি পায় সেই বাটটো আপুনি ব্যস্ততাপূৰ্ণ সেই জীৱনৰ পৰা অকণ অকণ সময় ৰাহি কৰি সেই সম্পৰ্কটো আপুনি বজাই ৰাখিব লাগিব আজি ইমানেই কথা ক'লে কথা ওলাই থাকে ওলাই থাকে হয়নে নহয় গতিকে আজি ইমানেই ভালেই থাকিব আপোনালোকৰ পৰা আপোনালোকৰ পৰা পোৱা ফোনবিলাকে আপোনালোকৰ আশীৰ্বাদে আপোনালোকৰ মৰমে সঁচাই মানে বেলেগ এটা জীৱন দিছে বহুত কৃতজ্ঞ কি কওঁ আৰু ভাল লাগে